আৰু বলতে নতুন ভিডিওলে আজি ভিডিওটো হ'ব ঠিকা কৰি দাম কৰি যাম তাৰতে বনাম চাই থকা ভিডিওটো এণ্ডলৈকে ৰাতিপুৱা পাঁচটা বাজিছে এতিয়া পাঁচটা বজাতে যাম আঠটামান বজাত পামগে চাগে এতিয়া ইমান ধেৰ ওলাই আহিছে এজনী গুলপীয়া গুলপীয়া ইমান মজা লাগিছে তুমি বোলো ঢেকীয়া কৰি দাম কৰি যাম কৰিতে ইমান দূৰ যাম গতিকে আমাৰ নিজৰ নামকৈ সেৱাটো কৰি লৈছে অৱশেষৰ ছয় ঘণ্টা পাছত পাই গ'লো কিন্তু ইমান মানুহ আহিছে মানে ন এইবাৰ এইটো ভাদমাহ ন ভাদমাহত ইমান মানুহ আহিছে ইমান দূৰ দূৰৰ পৰা আৰু এবাৰ আহিছোঁ মানে তাত ইমান মানুহ আহিছে বটবৃক্ষ এইজোপা গছ মাধৱদেৱ পেপ 450 শকত ৰোৱা গছজোপা এইটো আছে কীৰ্তন ঘৰ আৰু ঘণ্টাই থকা চলিজোপা মাধৱদেৱ জ্বলোৱা ইয়াত ঠেকীয়া ফুল এজোপা আছে কথা জানো দেৱা গছজোপা দেখি নাপালোঁ মাধৱদেৱে জ্বলোৱা চকুৰে ইমান বছৰ পৰা জ্বলি আছে অলপ ইয়াৰ ভিতৰজন নাম গাই আছে এইখন হৈছে ইণ্ডিয়া বুক অফ ৰেকৰ্ডছ আৰু ইণ্ডিয়া বুক অফ ৰেকৰ্ডছ ইয়াত পুখুৰী এটা আছে আৰু ইয়াৰ ইমান মাছ আছে মানে ইমান মাছ পৰাই আছে ডাঙৰ ডাঙৰ ইমান ধুনীয়া মানে কেতিয়াবা নামঘৰ কথা বহুত ধুনীয়া ইমান ভাল লাগিছে মানে কি কওঁ আৰু মানুহ চোৱা কিমান মানুহ আহিছে মানে আৰু বাহিৰত ইমানখিনি মানে আহি আছে আৰু ভিতৰত আৰু কিমান মানুহ আছে খুৰী আৰু মাক ফটো মাৰিবলৈ হাতৰ নেজালহে পালে দেখি নাপালে খুৰী আৰু মনক পচোৱা এতিয়া অলপ পেট পূজা কৰি লওঁ যোৰহাটো ঠেকীয়াঘৰ নামঘৰৰ পৰা আহি এতিয়া চিধা শিৱসাগৰ আহি গ'লোঁ শিৱদৌল যাবলৈ এইটো জয়সাগৰ পুখুৰীটো আৰু ইমান ডাঙৰ ইমান ধুনীয়া ইমান ভাল লাগিছে চাই পিনি মানে দূৰৰ পৰা শিৱদৌলটো ইমান ধুনীয়া লাগিছে মানে এইটো ওচৰলৈ যাম আমি এতিয়া শিৱদৌল পাগলৈ এয়া চাকি জ্বলাই ভিতৰলৈ চেণ্ডেল জোতা নিব নিদিয়ে সেইকাৰণে ইয়াতে চেণ্ডেল লগাব দিছোঁ আৰু মই ৰাতি চেণ্ডেল সলকাই পিনি ভিতৰলৈ যাওঁ ভিতৰত সোমাওঁতে ইয়াতে মই হেয়াটো গৈ লৈছোঁ সেইটো হেয়াটো হেয়াটো মানে ইমান ভাল লাগিছে মানে দুইটা জেগাতে ইমান ভাল লাগিছে মানে হেয়াত কি ক'ম আৰু ইমান ভাল আছে ক'ব পাৰে মানে শিৱদৌলৰ ভিতৰত কেনেকুৱা কি আছে চব দেখুৱাইছোঁ অলপ এতিয়া এইফালে দুখন দুটা মূৰ্তি বনোৱা আছে আৰু কেনেকৈ মানে ইমান মজা মজা মানে এইটো এতিয়া শিৱ মন্দিৰৰ ভিতৰৰ খিনি এতিয়া কেনেকুৱা চাইডত কেনেকুৱা এইটো টিচুল হৈ কাপোৰ ওপৰত দিয়া আছে তাৰপিছত এইটো আছে শিৱলিংটো আছে তাৰপিছত এইটো আছে নন্দী তাৰপিছতে একেবাৰে চাই লওক কি কেনেকুৱা আছে ইমান মজা লাগিছে মানে ইমান পুৰণা ইমান বছৰ পৰা আছে আহি ভাল লাগিছে আৰু পেৰত কিবা এই আগত যেনেকৈ মূৰ্তি দেখিছিলোঁ ইয়াতো মূৰ্তি আছে আৰু ইয়াত গাঁৱ এটা আছে গাঁৱটো মানে শিৱলিংটো যেতিয়া গাখীৰ কিবা ধোৱাই ন তেতিয়া পানীখিনি তাত যায় চাগে আৰু এতিয়া হাতৰ ৰছী ইমান ধুনীয়া মানে শিৱ মন্দিৰৰ পৰা আহি পিনি এতিয়া ওচৰতে পাৰ্ক এখন আছে সেই পাৰ্কখনতো সোমাইছোঁ এতিয়া তাত ইমান মজা লাগিছে ইয়াতো ভাল লাগিছে গোটেই শিৱসাগৰখনতে ইমান ভাল লাগিছে মানে কি ক'ম আগত আমাৰ ৰংঘৰ চাৰি ৰংঘৰ ভিডিঅ'ত হ'ব নালোঁ বাৰু মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ কমেণ্টত জনাব আৰু লাইকটো প্লিজ দি দিবচোন